ফলবিদ সিনাকি, নাম বগরী। এই সরু সুমিষ্ট ফলবিধে কৃষকক দিছে আর্থিক সচ্ছলতা লাভৰ নিদান। ঋণ নোলোৱাকৈ বগরী খেতি করে লাভ অর্জন করক, এই নিদর্শন দেখুৱাইছে গোসাই গাঁৱৰ কাছুকাটা অঞ্চলত। বিগত 3-4 বছৰৰ পৰা অঞ্চলটোৰ কৃষকে কৰিবলৈ ধৰিছে বগৰী খেতি। 1-2 বিঘা নহয় অথবা 10-20 বিঘাত নহয়, কাছুকাটাত প্ৰায় 900 বিঘা মাটিত বগৰী খেতি। লাহে লাহে বগৰীবোৰ পুৰত হৈছে, 2-1 পকিছেও। এনে বৃহৎ হাৰত বগৰী খেতি কৰিবৰ বাবে কৃষকে সাহস কৰিছে, কাৰণ লাভ হৈছে ভালকৈ। 7 বিঘা বগরী খেতিত খরচ 2,50,000 টাকা আর লাভ করেছে 7-8 লাখ টাকা। মোহাম্মদ পারেক শেখ, 5 বছরমান করে আছো গরি বাগান, 7-8 বিঘা। হ্যাঁ, সিজনাল বিজনেস এটা হয়। 1 বিঘাতে মোটামুটি আপনার 1 লাখ টাকা হয়, 2 লাখ টাকা মতো হয় খরচ। খরচ মোটামুটি 70-80 হাজার নিজের পড়া করি। ওইটা বাংলাদেশৰ পৰা উন্নত জাতৰ বগৰীৰ সঁচ আমদানি কৰি লাভৰ মুখ দেখিছে গোসাই গাঁৱৰ কৃষকে। পাছে হাত সাৱটি বহি আছে অসমৰ কৃষি বিভাগেহে। কৃষি বিভাগ হয় নাই তো চৰকাৰে যদি মোক সহায় কৰে আৰু মই উন্নতি হ'বৰ মানে কি কৰিছোঁ আশা কৰিছোঁ। কাছুকাটাৰ দূৰ দূৰণিলৈ চালে দেখা পাব মাথো বগৰী গছ। অংশকালীন খেতিও হব পাৰে আয়ৰ সুন্দৰ উৎস। উদাহৰণ গোসাই গাঁৱৰ বগৰী খেতি। গোসাই গাঁৱৰ পৰা উৎপল দেৱ, ৰিপৰ্ট প্ৰাগ নিউজ।